বর্বরতাত এতিয়া অতিষ্ঠ হৈ পৰিছে আৰক্ষীৰ উচ্চ পদস্থ বিষয় অতিষ্ঠ হৈ পৰিছে আৰু মুখ খুলিছে সামাজিক মাধ্যম যোগে এতিয়া পোষ্ট কৰিছে আৰু উল্লেখ কৰিছে যে চিনেমাৰ সিংহমৰ দৰে আচলতে আচৰণ নকৰিবলৈ এতিয়া সকিয়নি প্ৰদান কৰিছে আৰু যিহেতু দেখিবলৈ পোৱা গৈছে ৰাজ্যত এতিয়া শেহতীয়াকৈ যি আৰক্ষীৰ যি বৰ্বৰতা সেই বৰ্বৰতাক লৈ এতিয়া মুখ খুলিছে আৰক্ষীৰ উচ্চ পদস্থ বিষয় আৰু সামাজিক মাধ্যম যোগে এতিয়া সকিয়নি প্ৰদান কৰিছে সিংহমৰ দৰে আচৰণ নকৰিবলৈ এতিয়া সকিয়নি প্ৰদান কৰা পৰিলক্ষিত হৈছে আমি সবিস্তারে এই খবর দেখিছো আর দেখি পাওয়া গেছে এটা আরক্ষী বিষয়ে মুখ খুলেছে শীর্ষ পদস্থ উচ্চ পদস্থ বিষয়ে মুখ খুলেছে আরক্ষী যে শেহতীয়াকৈ নিরীহর উপর যে ধরনের অত্যাচার চলাই আসছে যে বর্বরতা বর্বরভাবে নির্মমভাবে প্রহার করেছিল এজন ডেলিভারি বয়ক এজন কটনিয়ানক প্রহার করেছিল আর তার পাছতে এটা দেখবলে পাওয়া গেছে সামাজিক মাধ্যম যোগে বিশেষভাবে এটা ঘোষণা করেছে বিশেষভাবে আসলে উল্লেখ করে কৈছে আর সকিয়নি প্রদান করেছে এক প্রকার আৰু সিংহম আচলতে চিনেমাৰ সিংহমৰ দৰে আচৰণ নকৰিবলৈ এইদৰে এতিয়া সকিয়নি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে এইদৰে এতিয়া খোদ শীৰ্ষ বিষয়াই মুখ খুলিছে আৰু এইদৰে সামাজিক মাধ্যম যোগে এই কথা উল্লেখ কৰিছে যে সিংহম পুলিচ অকল চিনেমাতহে ভাল লাগে বুলি কৈছে আৰু গুণ্ডাৰূপে এজন আৰক্ষী পৰিদৰ্শকক কোনকেইটা যোগ্যতাৰ ভিত্তিত আচলতে কোনকেইটা যোগ্যতাৰ বাবে পুলিচৰ ওপৰত মহলে 5 বছৰৰ দৰে এখন গুৰুত্বপূৰ্ণ আৰক্ষী থানাৰ এখনৰ অতি পদত বহুৱাইছিল সেই প্ৰশ্ন কিন্তু এতিয়া উত্থাপন কৰিছে যে কোনকেইটা আচলতে গুৰুত্বপূৰ্ণ যোগ্যতাৰ ভিত্তিত 5 বছৰৰ দৰে এখন গুৰুত্বপূৰ্ণ আৰক্ষী থানাৰ অচি হিচাপে বহুৱাইছিল আৰু সেই প্ৰশ্ন তেওঁ উল্লেখ কৰিছে উত্থাপন কৰিছে আৰু সমান্তৰালকৈ কৈছে যে ওপৰ গধুৰ আৰক্ষী বিভাগে এই বিষয়ে কিবা ক'বনে সেয়া প্ৰশ্ন উত্থাপন কৰিছে আৰু এইদৰে সামাজিক মাধ্যম যোগে এতিয়া বিশেষ পোষ্ট কৰিছে আৰু লগতে কৈছে যে শুনামতে এজন আৰক্ষী বিষয়াই আন আন থানাত থাকোঁতেও নানা ধৰণৰ দুষ্কাৰ্য কৰিছিল আৰু দুষ্কাৰ্য কৰি সুকলমে আচলতে বৰমূৰীয়াৰ আশীষ লাভ কৰিবলৈ সক্ষম হৈছিল আৰু এতিয়া নিয়ম বহিৰ্ভূত বডি ফিটিং আচলতে ইউনিফৰ্ম পৰিধান কৰিছে আৰু বডি ফিটিং ইউনিফৰ্ম পৰিধান কৰি সিংহম ষ্টাইলত গুণ্ডাগিৰি কৰি সমস্ত পুলিচ বিভাগটোলৈ এতিয়া দুৰ্নাম আনিছে আৰু এই কথা এতিয়া সামাজিক মাধ্যম যোগে উল্লেখ কৰিছে শীৰ্ষ পদস্থ বিষয়াই কিন্তু এইবাৰ ৰাইজে উভতি ধৰাৰ পাছত কথা বিষম দেখি তাৎক্ষণিকভাৱে নিলম্বন কৰি বিভাগটোৱে দায় সাৰিব খুজিছে আৰু সেই কথা উল্লেখ কৰিছে যে তাৎক্ষণিকভাৱে নিলম্বন কৰিছে আৰু বিভাগটোৱে যে দায় সাৰিব খুজিছে নেকি এইদৰে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে আৰু সমানপ্ৰাণকৈ কৈছে যে এই ক্ষেত্ৰত আপোনাসকলো কিন্তু সমানেই জগৰীয়া কাৰণটো নিজকে সুধি লওক এই ক্ষেত্ৰত আপোনালোকে জগৰীয়া বুলি উল্লেখ কৰিছে আৰু লগতে কৈছে যে অপৰাধ কৰা এজন বিষয়াৰ ওপৰত মহানগৰ পুলিচৰ ফালৰ পৰাও এটা কেছ ল'ব পাৰিলেহেঁতেন ভুক্তভোগীৰ পৰা FIR ল'বলৈ কিয় ৰখি থাকিব লাগে সেই কথা উল্লেখ কৰিছে আৰু লগতে আপোনাৰ সময়ে সামাজিক মাধ্যমত ৰাইজক নীতি শিক্ষা দিয়াৰ উপৰিও বিভাগটোৰ ভিতৰত থকা এছাম উদণ্ড বিষয়াক ৰাইজৰ সুৰক্ষা প্ৰদান কৰিবলৈ শিক্ষা দি যোগ্য কৰি তোলক ৰাইজৰ ধনেৰে দৰমহা দি ফেৰনীয়া গুণ্ডা নুপুষিব আৰু এইধৰণে এতিয়া সামাজিক মাধ্যম যোগে আৰক্ষীৰ শীৰ্ষ পদস্থ বিষয়া ভায়োলেট বৰুৱাই এইদৰে সামাজিক মাধ্যমত বিশেষ পোষ্ট কৰা দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়াকৈ যে দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ গুণ্ডাগিৰি আৰক্ষীয়ে আচলতে নিৰীহৰ ওপৰত প্ৰহাৰ কৰিছে আৰক্ষীয়ে কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল প্ৰেছ দিৱসৰ দিনটোতো সাংবাদিকক প্ৰহাৰ কৰিছিল আৰক্ষীয়ে আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে উপ পৰিদৰ্শক বৰ্ণালী গোহাঁয়ে এগৰাকী এটা তিনিমহীয়া নৱজাতকৰ ওপৰত প্ৰহাৰ কৰিছিল আৰু এইদৰে দেখিবলৈ পোৱা গৈছে দৈনিক যেন এতিয়া আৰক্ষীৰ যি বৰ্বৰতা সেয়া যেন বৃদ্ধি পাবলৈ ধৰিছে আৰু আৰক্ষীৰ মই মতালিক বৰ্বৰতাক এইদৰে এতিয়া ক্ষুদ্ধ হৈ পৰিছে আৰু তাৰ বাবে এতিয়া মুখ খুলিছে আৰক্ষীৰ শীৰ্ষ বিষয়াগৰাকীয়ে মুখ খোলাত পৰিলক্ষিত হৈছে আৰু সামাজিক মাধ্যমযোগে এই বিশেষ পোষ্ট এতিয়া দিছে আৰু এইদৰে এতিয়া সিংহম পুলিচৰ দৰে চিনেমাৰ সিংহম পুলিচৰ দৰে এতিয়া আচৰণ নকৰিবলৈ সকিয়নি প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু এইদৰে এতিয়া উল্লেখ কৰিছে যে বিশেষকৈ আচলতে এজন কটনিয়ানৰ ওপৰত যি প্ৰহাৰ কৰিছিল আৰক্ষীয়ে অৰ্থাৎ ডেলিভাৰী বয়ৰ ওপৰত আৰক্ষীয়ে যি প্ৰহাৰ কৰিছিল আৰু এই ঘটনাক কেন্দ্ৰ কৰি এতিয়াও কিন্তু প্ৰতিক্ৰিয়া অব্যাহত আছে তাৰ পাছতে কিন্তু কেইবাটাও ঘটনা সংঘটিত হৈছিল খাকী পোচাকত দাগ লগাইছিল আৰক্ষীয়ে আৰু বৰ্ণালী গোহাঁয়ো আচলতে আজিৰ দিনটোত এটি তিনিমহীয়া শিশুৰ ওপৰত প্ৰহাৰ কৰিছিল তিনিমহীয়া শিশুটিয়ে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল পৰৱৰ্তী সময়ত কিন্তু চিকিৎসালয়লৈ নিবলগীয়া হৈছিল তেনে এক ঘটনা কিন্তু সংঘটিত হৈছে আৰু এই সমগ্ৰ ঘটনাৰ ওপৰত এতিয়া অতিষ্ঠ হৈ পৰিছে আৰক্ষী বিষয়া ভায়োলেট বৰুৱা আৰু ভায়োলেট বৰুৱাই এইদৰে এতিয়া সামাজিক মাধ্যমযোগে বিশেষ পোষ্ট কৰা দেখিবলৈ পোৱা গৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত যিকোনো